টেঙাখাত কপহুয়া গাঁৱত গ্ৰাম্য কৃষিকৰ্ম অভিজ্ঞতা আঁচনিৰ অধীনত কৃষি তথ্য কেন্দ্ৰ মুকলি। ডিব্ৰুগড় জিলাৰ টেঙাখাত এখন কৃষি প্ৰধান অঞ্চল। এই অঞ্চলত কৃষিৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰা এখন গাঁও, নাম কপহুৱা গাঁও। এই গাঁৱৰে হৰি মন্দিৰ প্ৰাংগণত থকা নৱজীৱন সামূহিক কেন্দ্ৰত বৃহস্পতিবাৰে ডিব্ৰুগড় জিলাৰ কৃষি গৱেষণা কেন্দ্ৰ আৰু যোৰহাট কৃষি বিশ্ববিদ্যালয়ৰ সৌজন্যত গ্ৰাম্য কৃষি কৰ্ম অভিজ্ঞতা আঁচনি 2022 বৰ্ষৰ লগত সংগতি ৰাখি এটি কৃষি তথ্য কেন্দ্ৰ মুকলি কৰাৰ উদ্দেশ্যে এখনি ৰাজহুৱা সভা অনুষ্ঠিত কৰা হয়। উল্লেখ্য যে এই কেন্দ্ৰৰ জৰিয়তে অসম কৃষি বিশ্ববিদ্যালয়ৰ চতুৰ্থ বৰ্ষৰ 35 গৰাকী ছাত্ৰ ছাত্ৰীয়ে অহা জুন মাহ পৰ্যন্ত এই গাঁৱৰ কৃষকসকলৰ পৰা পৰম্পৰাগত কৃষি কৰ্ম অভিজ্ঞতা আহৰণ কৰিব আৰু কৃষি গৱেষণাৰ ক্ষেত্ৰত নতুনকৈ আৱিষ্কাৰ হোৱা কৌশল আৰু প্ৰযুক্তিৰ বিষয়ে কৃষকসকলক অৱগত আৰু কৃষি সম্পৰ্কে পৰামৰ্শ প্ৰদান কৰিব। সভাৰ আৰম্ভণিতে বিশিষ্ট অতিথিসকলে বন্তি প্ৰজ্বলন কৰাৰ পিছতে ছাত্ৰ ছাত্ৰীসকলে এটি সমবেত সংগীত পৰিৱেশন কৰে। সভাত টেঙাখাত সৰস্বতী দেৱী বাগৰদিয়া হাইস্কুলৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক আৰু অন্যান্য কৃষি বিশেষজ্ঞসকলে ভাষণ প্ৰদান কৰাৰ লগতে সমগ্ৰ অনুষ্ঠানটোৰ বিষয়ে অসম কৃষি বিশ্ববিদ্যালয়ৰ গ্ৰাম্য কৃষিকৰ্ম অভিজ্ঞতা আঁচনিৰ পৰ্যবেক্ষক হেমচন্দ্ৰ শইকীয়াই বহলাই এইদৰে কয়। ধন্যবাদ। আপোনালোকে সকলোৱে জানে যে অসম এখন কৃষি প্ৰধান ৰাজ্য। ইয়াৰ 70% মানুহ কৃষিৰ ওপৰত নিৰ্ভৰশীল জীৱিকাৰ বাবে। গতিকে কৃষি বাদে অন্য গত্যন্তৰ আমাৰ নাই। কৃষি গতিকে এই কৃষি উন্নতিৰ ক্ষেত্ৰত আমাৰ কৃষি যিখিনি স্নাতক এইসকলৰ যথেষ্ট অৰিহণা থাকে। গতিকে কাৰণ তেখেতসকলে ইয়াৰ পৰা পাছ কৰাৰ স্নাতক ডিগ্ৰী কমপ্লিট কৰাৰ পিছত অসম চৰকাৰৰ অধীনত যেতিয়া ৰাজপতিত্ব বিষয়া হিচাপে মানে জইন কৰিব, তাৰপিছত তেখেতসকলে কৃষকৰ উপকাৰৰ বাবে তেখেতসকলে মানে ছাৰ্ভিচ দিবলৈ আগবাঢ়ি আহিব লাগিব। কিন্তু তাৰ বাবে তেখেতসকলে আগতীয়াকৈ মানে উন্নত গুণসম্পন্ন মানৱ সম্পদ হিচাপে নিজকে গঢ় দি তুলিব পাৰিব লাগিব। আৰু সেইকাৰণে আমাৰ কৃষি বিশ্ববিদ্যালয়ে এই কৃষি স্নাতক শিক্ষকসকলক যাতে সফল মানে মানৱ সম্পদ হিচাপে গঢ় দিব পৰা যায় তাৰ এটা প্ৰধান উদ্দেশ্য। আৰু দ্বিতীয় উদ্দেশ্যটো হ'ল যে কৃষকৰ উন্নতিৰ বাবে আমাৰ কৃষি বিশ্ববিদ্যালয়ে যিখিনি প্ৰযুক্তি উদ্ভাৱন কৰিছে তাক যাতে পৰিচিত কৰাই দিয়া, তাক জনাই দিয়া আৰু তাক যাতে কৃষকসকলে সহজে মানে তেখেতসকলৰ কৃষি কৰ্মত ব্যৱহাৰ কৰিব পাৰে। উদাহৰণস্বৰূপে কৃষিৰ যিখিনি প্ৰযুক্তি সেইখিনি ক'ত পাব আৰু জাতখিনি ক'ত পাব। ধানৰ ক্ষেত্ৰতে আপোনালোকে ধৰক বিভিন্ন ধৰণৰ বিভিন্ন পৰিস্থিতিত খাপ খোৱা জাতখিনি ক'ত পাব, কেতিয়া ধৰক ধানখিনি সেই সিঁচিব লাগিব, কেনেকৈ বীজৰ শোধন কৰিব লাগিব আৰু বেমাৰ আজাৰ কেনেকৈ নিয়ন্ত্ৰণ কৰিব লাগিব, সেই একেদৰে বেলেগ বেলেগ শস্যৰ ক্ষেত্ৰতো কেনেকৈ উন্নত পদ্ধতিত কৰি তেখেতসকলৰ আয়টো বৃদ্ধি কৰিব পাৰিব, দুগুণতকৈও বেছি বৃদ্ধি কৰিব পাৰিব। এতিয়া চৰকাৰে দুগুণৰ কথা কৈছে, আমিতো কওঁ দুগুণতকৈও বেছি কৰিব লাগিব। গতিকে তেতিয়াহে এটা সন্মানজনক মানে ভাৱে সমাজত কৃষকসকলে জীৱন যাপন কৰিব পাৰিব লাগিব। আৰু সমাজত কৃষকসকলক জীৱন যাপন উন্নতভাৱে জীৱন যাপন কৰিব পাৰিলেহে আমাৰ সমাজখন উন্নতিৰ পথত আগবাঢ়ি যাব পাৰিব, নহ'লে সমাজত বৈষম্যৰ সৃষ্টি হ'ব। গতিকে কৃষি যদি কৃষকে নকৰে তেতিয়া পৃথিৱীত মানুহে খাদ্য সংকটত ভুগিব লাগিব। গতিকে সেইকাৰণে কৃষকসকলক অনুপ্ৰাণিত কৰিবৰ কাৰণে, সন্মান দিবৰ কাৰণেই আমি কৃষকসকলৰ আয় বৃদ্ধি কৰিব লাগিব আৰু উচিত মূল্য প্ৰদান কৰিব লাগিব। কাৰণ উচিত মূল্য পালেহে এজন কৃষকে এটা উন্নত জীৱন যাপন পালন কৰিব পাৰিব লাগিব। আৰু কৃষি কৰ্মটোৰ প্ৰতি কৃষকক আকৰ্ষিত কৰিবৰ বাবেই আমি কৃষকক সন্মান জনাব লাগিব, উন্নত প্ৰযুক্তি কৌশলৰ দ্বাৰা তাৰ সহজলভ্য কৰিব লাগিব আৰু তাৰ উচিত মূল্য প্ৰদান কৰিব লাগে। গতিকে এইখিনিও এটা আমাৰ উদ্দেশ্য কৃষি বিশ্ববিদ্যালয়। আৰু তাৰ বাবে আমাৰ আপোনালোকে জানে যে তাৰ বাবে আমাৰ এজেণ্ট লাগিব। আমাৰ এই কৃষি বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মানে এটা অনুঘটক হিচাপে সমাজত পালন কৰিব পাৰিব ডিপাৰ্টমেণ্টবোৰত, যাতে এই টেকন'লজিখিনি যিখিনি প্ৰযুক্তি চৰকাৰ আঁচনিবোৰ কৃষকৰ মাজলৈ সফলভাৱে লৈ যাব পাৰিব। আৰু তেনেহ'লে মানে আমাৰ সকলোৰে উন্নতি হ'ব, কৃষকৰ আৰু ইয়াৰ জৰিয়তে মই কৃষকসকলক আহ্বান জনাইছোঁ যাতে তেখেতসকলে কৃষি বিজ্ঞান কেন্দ্ৰৰ লগত আৰু ডিপাৰ্টমেণ্টৰ লগত সহজে যোগাযোগ ৰৈ তেখেতসকলক যি প্ৰশিক্ষণ লাগে, যি জাত লাগে, ক'ত লাগে, এই কাৰিকৰী জ্ঞানখিনি ল'বৰ বাবে আগবাঢ়ি আহিবলৈ মই অনুৰোধ জনালোঁ।
আৰু ইয়াকে কৈ মই ধন্যবাদ জনালোঁ। শেষত ছাত্ৰ ছাত্ৰীসকলে অসমৰ জাতীয় সংগীত পৰিৱেশন কৰি সভা সামৰণি মাৰে। ইয়াৰ পিছতে পৰ্যবেক্ষক হেমচন্দ শইকীয়া আৰু অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক যতীন্দ্ৰনাথ সোণোৱালে আনুষ্ঠানিকভাৱে ফিটা কাটি ৰাইজৰ তথা তথ্য কেন্দ্ৰটি মুকলি কৰে। নৱকুমাৰ গগৈ আৰু ৰূপম গগৈৰ ৰিপৰ্ট টেঙাখাত লাইভ।